Dear student friends, welcome to my online class. Myself Dr. Shibu Das, working in a Bihupriya College, Bihupriya. This is third class on financial statement of a company in HS second year level. In this class, I am going to discuss about objectives, arthat uddeshya humho, aro types, aro uses, users. And lastly, I will discuss importance. Okay, so aaj ye class start karu. To tumalage jana hai statement amar financial statement of a company syllabus to ki ki dhoroner asile. Ami prathom class aur dui number class ot ami alochona korechilo. Aaj aho ami main topic chole. To financial statement objectives. So, objectives of financial statement of a company are going to discuss अर्थात वित्तीय प्रतिवेदन मुहर उद्देश्य मुह की कि ये बोले मैं आलोचना करें dear student एटा question slide और देखा पाइसा तुम लोगे briefly explain any three objective of analysis of financial statements. আৰু এইটো কুৱেশ্যন ইমানেই ইম্পৰ্টেণ্ট যে বহুত বাৰ আহিছিলে 2015, 16, 18, 19 চনতে আহিছিলে ক্লিয়াৰ তো আমি চাওঁ এইটো কি বুলি কৈছে তো ব্ৰিফলি এক্সপ্লেইন এনি থ্ৰী অফ দ্য অবজেক্টিভছ অফ এনালাইচিছ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্টছ তো চোৱা ফাৰ্ষ্ট পেৰাগ্ৰাফত দিয়া আছে যে দ্য অবজেক্টিভ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্টছ ইজ টু প্ৰভাইড ইনফৰ্মেশ্যন এবাউট দ্য ফাইনেন্সিয়েল ষ্ট্ৰেংথ পাৰফৰ্মেঞ্চ এণ্ড চেঞ্জেছ ইন ফাইনেন্সিয়েল পজিশ্যন দেট ইজ ইউজফুল টু ৱাইড ৰেঞ্জ অফ ইউজাৰ্ছ ইন টেকিং ডিচিশ্যনছ ইয়াত দুটা বিশেষ কথা কোৱা হৈছে প্ৰথম পেৰাগ্ৰাফত কৈছে যে ফাইনেন্সিয়েল ষ্টেটমেণ্টত ফাইনেন্সিয়েল ষ্ট্ৰেংথ পাৰফৰ্মেঞ্চ চেঞ্জেছ ইন ফাইনেন্সিয়েল পজিশ্যনবোৰ থাকিব আৰু দুই নম্বৰত দিয়া আছে ছেকেণ্ড পাৰ্টত যে এইবোৰ যিবোৰ ইনফৰ্মেশ্যনবোৰ বিভিন্ন ইউজাৰ্ছ আছে ইউজাৰ্ছবোৰ জানা ইণ্টাৰনেল ইউজাৰ এক্সটাৰ্নেল ইউজাৰ্ছ এইবোৰ ইউজাৰে কি কৰে এইবোৰ ইনফৰ্মেশ্যন লৈ পেলাই সিহঁতে ডিচিশ্যন লয় বিভিন্ন ধৰণৰ ডিচিশ্যন হ'ব পাৰে ক্লিয়াৰ ফাইনেন্সিয়েল ষ্ট্ৰেংথ মানে বুজি পাইছে তোমালোকে ফাইনেন্সিয়েল ষ্ট্ৰেংথ মানে শ্বৰ্ট টাৰ্ম লিকুইডিটি কেনেকুৱা লং টাৰ্ম লিকুইডিটি কেনেকুৱা পাৰফৰ্মেঞ্চ মানে প্ৰফিটেবিলিটি হ'ব পাৰে চেঞ্জেছ ইন ফাইনেন্সিয়েল পজিশ্যন কি হ'ব পাৰে চেঞ্জেছ ইন ফাইনেন্সিয়েল পজিশ্যন হ'ব পাৰে কেশ ফ্ল' কিমান কৰিছে বেলেঞ্চ শ্বীটৰ আমাৰ এছেটছ আৰু কাৰেণ্ট ইয়াৰ এছেটছ আৰু প্ৰিভিয়াছ ইয়াৰ এছেটছ কেনেকুৱা চেঞ্জ হৈ আছে এক্সেট্ৰা এক্সেট্ৰা এই ধৰণৰ আমাৰ হ'ব পাৰে তলত চাওঁ আমি তিনিটা পইণ্ট দিছে স্পেচিফিক এই পইণ্টটো একচুৱেলি আমেৰিকান একাউণ্টিং ষ্টেণ্ডাৰ্ডে দিছে নাম্বাৰ ওৱান টু প্ৰভাইড ৰিলায়েবল ফাইনেন্সিয়েল ইনফৰ্মেশ্যন এবাউট ইকনমিক ৰিচোৰ্চেছ এণ্ড অব্লিগেশ্যনছ অফ এ বিজনেছ এণ্টাৰপ্ৰাইজ ক'লে যে ইয়াত ফাইনেন্সিয়েল ইনফৰ্মেশ্যন থাকিব কিহত ইকনমিক ৰিচোৰ্চেছ ইকনমিক ৰিচোৰ্চেছ মানে কি বুজিছে ইয়াত যেনেকৈ লেবাৰ মেনেজমেণ্টৰ সম্পৰ্ক কেপিটেল গুডছ কি কি টেকন'লজি ইউজ কৰে দিছ ইজ ইকনমিক ৰিচোৰ্চেছ এণ্ড অব্লিগেশ্যনছ অফ এ বিজনেছ এণ্টাৰপ্ৰাইজ কি বুজালে ইয়াত যে এটা কোম্পানীত কি কি ডিউটিছ কি অ'কে যেনেকৈ আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰা ৰোড কনষ্ট্ৰাকশ্যন ৰোড হ'ব পাৰে এডুকেশ্যন প্ৰভাইড ফ্ৰী এডুকেশ্যন হেল্থ হস্পিটেল অ'কে যেনেকৈ এইবাৰ ক'ভিড ভেকচিনৰ কাৰণে বহুত কোম্পানী ডনেট কৰিছে এক্সাম্পল দুই নম্বৰ গ'লে টু প্ৰভাইড ইনফৰ্মেশ্যন এবাউট এছেটছ ইন এষ্টিমেটিং দ্য আৰ্নিং পটেঞ্চিয়েল অফ বিজনেছ হোৱাট ইজ দ্য মিনিং অফ এছেটছ দেট ইজ অলছ' ইম্পৰ্টেণ্ট এছেটছ মিনছ দ্য প্ৰপাৰ্টি প্ৰচেছ by the businessman or by the organization and which generate the income juntu income generate kore aro maliko hatot ase to kisuman assets ase maximum amar income generate kore sir kisuman assets income generate kom kore to financial statement ro hebur ami identify koribo parim tin number gole to discharge to the extent possible other information related to the financial statement দেট ইজ ৰেলিভেণ্ট টু দ্য নিডছ অফ দ্য ইউজাৰ্ছ অফ দিছ ষ্টেটমেণ্ট তাৰ এই ওপৰঞ্চি দুটাৰ বাহিৰেও আৰু বহুত ইনফৰ্মেশ্যন ফাইনেন্সিয়েল ষ্টেটমেণ্টত থাকিব পাৰে য'ত
কি হয় বেলেগ বেলেগ ইউজার্স সেইটো ব্যৱহাৰ কৰিব পাৰে আৰু নিজৰ উদ্দেশ্য যিটো আছে উদ্দেশ্যটো সফল কৰিব পাৰে। কেলা যেনেকে এক্সাম্পল দিওঁ এজ এ ৰিচাৰ্চাৰ, কোনোবা তুমি কমাৰ্চত মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত পি এইচ ডি কৰিছা, কোম্পানীৰ ওপৰত পি এইচ ডি কৰিছা, কোম্পানী কি কৰিছা কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি মানে কোম্পানীবোৰে আমাৰ ছ'চাইটিৰ কাৰণে কি কি কৰিলে, কিমান আমাৰ কৰিব লাগিছিলে আৰু কি কি কৰিব পাৰিলে সেইটোৰ ওপৰত ষ্টাডি হ'ব পাৰে। তো সেইবোৰ ইনফৰ্মেশ্যন ফাইনেন্সিয়েল ষ্টেটমেণ্টত থাকিব পাৰে বা থকাটো উচিত। অ'কে, দিছ আৰ দ্য অবজেক্টিভছ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট। নেক্সট আহোঁ ফাইনেন্সিয়েল ষ্টেটমেণ্টছ টাইপছ, বিত্তীয় প্ৰতিবেদনসমূহৰ প্ৰকাৰ কি কি প্ৰকাৰ হ'ব পাৰে। তো ইয়াত আমাৰ কুৱেশ্যন হ'ব পাৰে কম্পনেণ্টছ বা কণ্টেণ্টছ, এনেকুৱা ধৰণে কুৱেশ্যন হ'ব পাৰে। তো ইয়াত বহুতকেইটা দিয়া আছে, বিবিধ চেনিৰাম বুদ্ধ ছাৰৰ কিতাপখন তোমালোকে পঢ়িলে চাবা যে এইকেইটা পইণ্ট দিয়া আছে। এক নম্বৰ দিছে প্ৰডাকশ্যন একাউণ্ট, ট্ৰেডিং একাউণ্ট, প্ৰফিট এণ্ড লছ একাউণ্ট, প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট, বেলেঞ্চ শ্বীট, কেশ ফ্ল' ষ্টেটমেণ্ট, ফাণ্ড ফ্ল' ষ্টেটমেণ্ট। কিছুমান তোমালোকে পঢ়িছ, যেনেকৈ ট্ৰেডিং একাউণ্ট, হাই চিনি ফাৰ্ষ্ট ইয়াৰ ট্ৰেডিং একাউণ্ট কৰিছিলা, প্ৰফিট এণ্ড লছ একাউণ্টো কৰিছিলা, বেলেঞ্চ শ্বীট কৰিছিলা, এই তিনিটা কৰিছিলা, বাকীখিনি এইবাৰ পাবা। অ'কে, মেনুফেকচাৰিং একাউণ্ট কষ্ট একাউণ্টিঙত কেতিয়াবা পঢ়িব পাবা চাগে, খুব কম। ট্ৰেডিং একাউণ্ট আমি কিহৰ কাৰণে কৰোঁ, গ্ৰছ প্ৰফিট বা গ্ৰছ লছ ওলোৱাৰ কাৰণে। প্ৰফিট এণ্ড লছ একাউণ্ট উদ্দেশ্যটো কি, নেট প্ৰফিট আৰু নেট লছ কেলকুলেশ্যন কৰাৰ কাৰণে। পি এল এপ্ৰুভিয়েশ্যন একাউণ্ট কেতিয়া কৰে, যদি পাৰ্টনাৰশ্বিপ ফাৰ্ম হয় তেতিয়া পি এল এপ্ৰুভিয়েশ্যন একাউণ্ট। বেলেঞ্চ শ্বীট, আমাৰ ফাইনেন্সিয়েল পজিশ্যনটো কেনেকুৱা, বিজনেছৰ কিমান এছেটছ আছে আৰু কিমান লাইবিলিটিছ আছে সেইটো হিচাপটো। কেশ ফ্ল' ষ্টেটমেণ্ট মানে ডিউৰিং দ্য ইয়াৰ কিমান আমাৰ কেশ আহিলে আৰু কিমান আমাৰ কেশ গ'ল সেইটো হিচাপটো হৈছে কেশ ফ্ল' ষ্টেটমেণ্ট, সেইটো এইবছৰ পাবা। ফাণ্ড ফ্ল' ষ্টেটমেণ্ট হৈছে কিমান ফাণ্ড আহিলে আৰু কিমান ফাণ্ড গ'ল, বেছিকেলি এইটো শ্বৰ্ট টাৰ্ম ফাণ্ড বুলি বুজাইছে, দেন মানে কাৰেণ্ট এছেটছ আৰু কাৰেণ্ট লাইবিলিটি। অ'কে, এইবোৰ প্ৰতিটা এটা এটা চাপ্টাৰ হ'ব পাৰে আৰু ডিটেইলছ ডিগ্ৰীত উঠিলে পাবা। নেক্সট এটা পাৰ্ট আছে, শ্লাইডত দেখা পাই আছা, তো ইয়াত ক'লে পাৰ্টিজ, ফাইনেন্সিয়েল ষ্টেটমেণ্ট ইউজাৰ্ছৰ পাৰ্টিজ, বিত্তীয় প্ৰতিবেদনসমূহৰ ব্যৱহাৰকাৰীতা, ইয়াত স্পেলিং ভুল আছেতো। তো এক্সপ্লেইন দ্য ইনফৰ্মেশ্যন দে ৰিকুৱাৰ ফ্ৰম ফাইনেন্সিয়েল ষ্টেটমেণ্টছ অৰ হু আৰ দ্য ইউজাৰ্ছ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট, ফাইনেন্সিয়েল ষ্টেটমেণ্টৰ ব্যৱহাৰ কোনে কোনে কৰিব। চৰি, এতিয়া হৈছে আমি নেক্সট শ্লাইডত আছে, আমি এটা স্কিপ কৰি গৈছিলোঁ, ফাইনেন্সিয়েল ষ্টেটমেণ্টে ইউজেছ, অ'কে, বিত্তীয় প্ৰতিবেদনসমূহ ব্যৱহাৰ। তো বিত্তীয় প্ৰতিবেদনসমূহ কোনে কোনে কেনেকৈ ধৰণে ব্যৱহাৰ কৰিব পাৰিম, ব্ৰিজিং দ্য গেপ ইন মেনেজমেণ্ট, দুই নম্বৰ ইউজ ফৰ গভৰ্ণমেণ্ট, ইউজ ফৰ ইনভেষ্টৰ, এভেইলিং ক্ৰেডিট ফ্ৰম লেণ্ডাৰ্ছ, ইনফৰ্মেশ্যন অন ইনভেষ্টমেণ্ট। বুজি পাইছা, তো ইয়াত বহুত থাকিব, তাৰ ভিতৰত পাঁচটা মই ইয়াত আমি ডিছকাশ্যন কৰিম। প্ৰথম ক'লে যে ব্ৰিজিং দ্য গেপ ইন মেনেজমেণ্ট কি ক'লে, তো ফাইনেন্সিয়েল ষ্টেটমেণ্ট বেছিকেলি ৰিফ্লেক্টছ এ কোম্পানীজ ফাইনেন্সিয়েল পাৰফৰ্মেঞ্চ, গোটেই বছৰটো কোম্পানী কি কি এক্টিভিটিজ কৰিলে সেই এক্টিভিটিজটো ৰিফ্লেক্ট ক'ত হ'ব, ফাইনেন্সিয়েল ষ্টেটমেণ্টত। চ' দে শ্ব' প্ৰফিটছ এণ্ড লাইবিলিটি অফ দ্য বিজনেছ, তাৰমানে ফাইনেন্সিয়েল ষ্টেটমেণ্টত প্ৰফিটছ থাকিব কাৰণ পি এল একাউণ্ট বনাম, লাইবিলিটি থাকিব, এছেটছ থাকিব, এক্সেট্ৰা থাকিব কাৰণ বেলেঞ্চ শ্বীটো বনাম। দে শ্ব' হাউ ছাকচেছফুল এ কোম্পানীজ ডিচিশ্যনছ হেভ বিন মেড, তো মেনেজমেণ্টে কি কৰে, বিভিন্ন ধৰণে ডিচিশ্যন লয় আৰু ডিচিশ্যনটো ছাকচেছফুলি ইমপ্লিমেণ্ট হ'লনে নাই সেইবোৰ ক'ত আমি পাম, ফাইনেন্সিয়েল ষ্টেটমেণ্টতে পাম। চ' শ্বেয়াৰ হোল্ডাৰ হেভ দ্য একচেছ টু দিছ ষ্টেটমেণ্ট, শ্বেয়াৰ হোল্ডাৰ মানে অ'নাৰ এইবোৰ ষ্টেটমেণ্টটো লৈ লয়, কি কৰে, দে কেন মেজাৰ দেয়াৰ কোম্পানীজ পাৰফৰ্মেঞ্চ, কোম্পানীৰ পাৰফৰ্মেঞ্চটো মেজাৰমেণ্ট কৰে।
This helps in bridging the gap between the lapses in management and expectation of owners. Suppose management ke kole je 2021 amar sale hobo 21 crore. At the end of the this year mane 2021 pisot jeta financial statement ulabo dekha gol tat 25 crore hol sale. কি হল তার মানে যেমন টার্গেট করেছে তাতকে বহুত বেশি হল তার মানে মানে ওনার ওনারে ভাবিব যে ম্যানেজমেন্টে যিবোৰ আমাৰ এচিভ কৰিছে তাতকে বেছি যিমান এচিভ কৰিব বুলি ভাবিছিলে তাতকে বেছি এচিভ কৰিলে কিলে তো ব্ৰিজিং দা গেপ তার মানে গেপটো ব্ৰিজ কৰিলে যেনেকে দুটা এটা নদীৰ মাজত দুটা পাৰ জয়েন কৰে কিহেদি ব্ৰিজ দি তার মানে দুটা দুজন মানুহ ইনফৰমেশ্যন নলেজ বা ইনফৰমেশ্যনটো কেনেকে কোনে ব্ৰিজ কৰিলে ফাইনেন্সিয়েল ষ্টেটমেণ্টে ব্ৰিজ কৰিলে গেপটো মিট কমপ্লিট কৰিলে নেক্সট হ'ল ইউজ ফৰ গভৰ্ণমেণ্ট ভেৰি ইম্পৰ্টেণ্ট গভৰ্ণমেণ্টে কি বিচাৰে যে কোম্পানী এষ্টাব্লিছ কৰক কোম্পানী ভালকৈ পাৰফৰ্মেঞ্চ কৰক আৰু পাৰফৰ্মেঞ্চ কৰিলে কি হ'ব কোম্পানী টেক্স দিব সেইটোকে কৰ্পৰেট টেক্স দিব তো কৰ্পৰেট টেক্স ৰেট কিমান পাৰ্চেণ্ট হ'ব সেইটো কোনে নিৰ্ভৰ কৰিব কোনে ডিচিশ্যন ল'ব গভৰ্ণমেণ্টে ডিচিশ্যন ল'ব তো গভৰ্ণমেণ্ট অলছ' প্লে ইম্পৰ্টেণ্ট ৰোল অ'কে ফৰ ডিচিশ্যনছ এবাউট কৰ্পৰেট টেক্স বাই ইউজিং দেয়াৰ ষ্টেটমেণ্ট নেক্সট হ'ল ইউজ ফৰ ইনভেষ্টৰ্ছ ইনভেষ্টৰ্ছ এক্সটেনচিভলি ইউজ এ কোম্পানীজ ফাইনেন্সিয়েল ষ্টেটমেণ্ট টু এছেটছ ইজ ফাইনেন্সেচ তো ইনভেষ্টৰে কি কৰে সিহঁতৰ বহুত টকা ইনভেষ্টমেণ্ট কৰাৰ আগতে কোম্পানী ফাইনেন্সিয়েল ষ্টেটমেণ্টটো চেক কৰে ভালকৈ ইন ডিটেইল দেট হেল্পছ দেম ফিগাৰ আউট হাউ দ্য কোম্পানীজ চলভেঞ্চি উইল বি ইন দ্য লং ৰাণ চলভেঞ্চি মানে কিমান কোম্পানী যদি দেউলীয়া হৈও যায় দেউলীয়া মানেতো বুজি পাইছা কোম্পানী যদি দেউলীয়া হৈ যায় তেনেহ'লে কোম্পানী যিটো টকাটো দিছোঁ আমি সেইটো টকাটো ঘূৰাই পাম নে পাম চলভেণ্ট অ'কে তো লং টাৰ্ম চলভেঞ্চিও আছে শ্বৰ্ট টাৰ্ম মিডিয়াম টাৰ্ম এইধৰণে আমি চলভেঞ্চি পাম এইবোৰ চব ডিটেইল চলভেঞ্চি এটা পাৰ্ট বা এটা ইউনিট আমি পঢ়িম পিছত সেইবোৰ আমি ডিগ্ৰীত পঢ়িম ক্লিয়াৰ নেক্সট আমি আহোঁ এভেইলিং ক্ৰেডিট ফ্ৰম লেণ্ডাৰ্ছ লেণ্ডাৰ্ছ মানে আমাৰ কোম্পানী কেতিয়াবা বাহিৰৰ পৰা ধাৰ ল'বলগা হয় বেংক হ'ব পাৰে ডাঙৰ ইনভেষ্টৰ্ছ হ'ব পাৰে যেনেকৈ আমাৰ ৰিলায়েন্সত ফেচবুকে ইনভেষ্টমেণ্ট কৰিছিলে লাষ্ট ইয়েৰ ডাঙৰ এটা বিলিয়ন ইনভেষ্টমেণ্ট কৰিছিলে তো ইনভেষ্টমেণ্ট কৰাৰ আগত লেণ্ডাৰে চাব যে ফাইনেন্সিয়েল কণ্ডিশ্যনটো কেনেকুৱা কিলে তো এভৰি বিজনেছ নীডছ টু বৰো ফাণ্ডছ ফৰ ফাংচনিং মানে কাম কৰাৰ কাৰণে সিহঁতৰ টকা পইচাৰ প্ৰয়োজন আছে যেনেকৈ ৰিলায়েন্সৰ আমি যদি জিঅ' ফাইবাৰ চবতে যদি ইণ্ডিয়াত যদি জিঅ' ফাইবাৰ যদি দিব বিচাৰে প্ৰথমতে জিঅ' ফাইবাৰটো ইনষ্টল কৰিব লাগিব তাৰ কাৰণে ক্ৰৰো পইচা খৰচ হ'ব ক'ৰ পৰা পাব ধাৰ ল'ব এক্সাম্পল ধাৰ কোনে দিব যদি ফাইনেন্সিয়েল কণ্ডিশ্যন ভাল থাকে তেতিয়া ধাৰ পাব নেক্সট ইনফৰ্মেশ্যন অন ইনভেষ্টমেণ্ট শ্বেয়াৰহোল্ডাৰ্ছ অফ এ কোম্পানী ৰিলাই অন দিছ ষ্টেটমেণ্টছ আগতে ক'লোঁ যে শ্বেয়াৰহোল্ডাৰবোৰ ভেৰি ইম্পৰ্টেণ্ট বিকজ দে বিকাম এ অ'নাৰ আফটাৰ পাৰ্চেছ ইকুইটি শ্বেয়াৰ্ছ of a so therefore they understand how their investments are paying off if a company is earning profit they might decide to invest even more money jodi bhabise je company beshi profit and income koreche tenahole shareholder aro purchase koribo aro taka dibo on the contrary or opposite stagnant profit or even losses stagnant mane sthir প্ৰফিট প্ৰতি বছৰে একেধৰণে প্ৰফিট হৈছে 20 crore 20 crore 20 crore 5 বছৰ ধৰি কোনো প্ৰফিট বঢ়া নাই তাত তাততো ইনভেষ্টমেণ্ট কৰি কোনো লাভ নাই বা যদি লছ হৈ আছে তে শ্বেয়াৰহোল্ডাৰবোৰে কি কৰিব শ্বেয়াৰটো চেল কৰি নিজৰ পাৰ্টটো উইথড্ৰ কৰি ল'ব ডিচপাইট অল দিছ ইউজেছ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট দে আৰ চাম লিমিটেশ্যনছ টু দেম এজ ৱেল তাৰ কিছুমান লিমিটেশ্যন আছে কেলৈ নেক্সট আহোঁ আমি ইউজাৰ্ছ কি ইউজাৰ্ছ আছে এইটো কুৱেশ্যনত আহিছিলে হু আৰ দ্য ইউজাৰ্ছ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট তো কোম্পানী মেনেজমেণ্ট কম্পিটিটৰ্ছ কাষ্টমাৰ্ছ এমপ্লয়ী গভৰ্ণমেণ্ট ইনভেষ্টমেণ্ট এনালাইচিছ আৰু ইনভেষ্টৰ্ছ
ইউজেস আর ইউজার্স অলমোস্ট সেম। তোমালোকে যদি ভাবা আগতে দিলে হব, নহয় মই তোমালোকে ইউটিউবর যেটা চ্যানেল সেই তাতে আমি ইনফরমেশন শেয়ার করলো আর একটা লিঙ্ক শেয়ার করলো, সেই লিঙ্কত যদি ক্লিক করা গোটেই নোটস তোমালোকে পাই যাবা। তো তোমালোকে তাত গৈ তোমালোকে ক্লিক করিবা, ক্লিক করার পিছত গোটেইখিনি ইনফরমেশন তোমালোকে রিট্রাইভ করিব পারিবা। ওকে, তো মই এটা স্কিপ করলো। এন্ড লাস্ট পার্ট ইজ ফাইনেন্সিয়াল স্টেটমেন্ট ইম্পর্টেন্স, অর্থাৎ বিত্ত প্রতিবেদনসমূহ গুরুত্ব। এইটো আহিছিলে ডিছকাছ ইজ ইটস ইম্পৰ্টেঞ্চ টু মেনেজমেণ্ট, মেনেজমেণ্টৰ ইম্পৰ্টেঞ্চ কি, হোৱাট আৰ দ্য ইম্পৰ্টেঞ্চ অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট। একেই ধৰণৰ ক'লে যে ৰিপৰ্ট অন মেনেজমেণ্ট ফাংচন। দুই নম্বৰ ক'লে বেচিছ টু জাজ শ্বৰ্ট টাৰ্ম লাইবিলিটি, ডকুমেণ্টছ ফৰ ফাণ্ড জেনেৰেশ্যন, বেচিছ ফৰ মেকিং ইনভেষ্টমেণ্ট। অলমষ্ট প্ৰায় ছেম আগৰখিনি, তথাপিও মই ডিছকাশ্যন কৰি গৈ আছোঁ। ইন এ কোম্পানী form of organizations, the board of directors are entrusted to manage the company on behalf of the shareholders. Pratham din ami bujhesu je company is a artificial juridical person, ta mane shareholder mane owner e ki kore company run no kore ba manage no kore, shareholder e ki kore management eta banay, that means board of director banay, board of director gude ki dekhte diye। তো শেয়ার হোল্ডার্স আর ইন্টারেস্টেড টু নো দ্য পারফরমেন্স অফ দ্য কোম্পানি, তো কোম্পানি কিমান পারফরমেন্স হয়ে আছে, কি ধরনের হয়ে আছে, গুড অর নট দ্য কোম্পানি, অ্যান্ড ইটস প্রসপেক্টাস অফ ফিউচার গ্রোথ, ফিউচার গ্রোথ কেন হব পড়ে তার প্রসপেক্টস আছে না নাই সেইটো সাবলে শেয়ার হোল্ডার খুব আগ্রহী। দে ওয়ান্ট ইনফরমেশন অন ফান্ড পজিশন, ফান্ড পজিশন তো কেনকা, প্রফিট পজিশন অফ অ্যাসেটস অ্যান্ড লাইবিলিটিস এক্সেট্রা। এই ধরনের আমার কি করে শেয়ার হোল্ডার ফান্ড পজিশন তো কেনকা, প্রফিট কেনকা আছে, পজিশন অফ অ্যাসেটস অ্যান্ড লাইবিলিটি, তারমানে ব্যালেন্স শীট, হুইচ দে গেট ফ্রম ফাইন্যান্সিয়াল স্টেটমেন্ট, ফাইন্যান্সিয়াল স্টেটমেন্টের উপর গোটেইখিনি ইনফরমেশন পাই থাকে। তো ওয়ান কাইন্ড অফ রিপোর্ট অন ম্যানেজমেন্ট ফাংশন। দুই নম্বর হলে বেসিস টু জাজ শর্ট টার্ম লাইবিলিটি। ওকে, শর্ট টার্ম লাইবিলিটি ইয়াত বুঝেছে সাপ্লাইস অফ গুডস অ্যান্ড সার্ভিসেস অ্যান্ড আদার টার্মস, টার্ম ক্রেডিটর্স আর ইন্টারেস্টেড টু ইন্টারেস্টেড ইন ইনফরমেশন হুইচ এনেবল দেম টু ডিটারমাইন হুয়েদার অ্যামাউন্ট ওয়িং দ্যাম উইল বি পেড হুয়েন ডিউ। আমি কারবারপরা যদি বস্তু কিনো বা সার্ভিস প্রোভাইড করো, সেইটা এই মানুষজন এতে টাকা দিব পারিব না নাই। যে উদাহরণ দিও, তোমালোকে গেলামাল খাই আসা, তুমি ধনী, তোমার আছে 10 বিঘামান জমি আছে বা বিল্ডিং আছে, তোমার হাতত টাকা নাই, ক্যাশ টাকা 1 টাকাও নাই, তাহলে কী হবো, তুমি তো তুমি তোমার ডেলি খাওয়াই বন্ধ হয়ে যাব, তোমাকে তো কোনো ধান নিদে, তুমি বিল্ডিং বিক্রি করলে তো টেক্স টাইম না, 2 বছর, 1 বছর বা 2 বছর লেগে যাব। সো শর্ট টার্ম লাইবিলিটি, শর্ট টার্ম সলভেন্সি আছে না নাই, সিন্ডিকেট ক্রেডিটর্স চাব। ওকে, তো বেসিস টু জাজ শর্ট টার্ম লাইবিলিটি তো জাজ করব পারিব। সো দ্য ফাইন্যান্সিয়াল স্টেটমেন্টস আর ইম্পর্টেন্ট টু দ্যাম টু দ্য ইনফরমেশন অন শর্ট টার্ম লিকুইডিটি, ক্যাশ ফ্লোস, ওয়ার্কিং ক্যাপিটাল, ওয়ার্কিং ক্যাপিটাল মানে শর্ট টার্ম অ্যাসেটস, সরি কারেন্ট অ্যাসেটস আর কারেন্ট লাইবিলিটি, ডিফারেন্স তো হল ওয়ার্কিং ক্যাপিটাল। নেক্সট আহ ডকুমেন্টস ফর ফান্ড জেনারেশন, দ্যাট ইজ অলসো ইম্পর্টেন্ট। আমি লং টার্ম ডেট রিপেইং অ্যান্ড ডেট সার্ভিসিং ক্যাপাসিটি অফ দ্য বিজনেস এন্টিটি আছে না নাই তার একটা ডকুমেন্টেশন দরকার আছে, ডকুমেন্টস আহে লোন দিব। সো ইট ইজ অলসো এ ডকুমেন্টস ফর জেনারেটিং ফান্ড। নেক্সট পার্ট হল দেন দ্য লাস্ট ওয়ান, বেসিস ফর মেকিং ইনভেস্টমেন্ট, ইনফরমেশন কন্টেন্ট ইন দ্য ফাইন্যান্সিয়াল স্টেটমেন্ট ইজ ইউজ টু জাজ লং টার্ম সলভেন্সি, প্রফিটেবিলিটি, ডিভিডেন্ড পে আউট অ্যাজ ওয়েল অ্যাজ ডেট সার্ভিসিং ক্যাপাসিটি অফ দ্য বিজনেস। তো দ্যাট ইজ মোস্ট ইম্পর্টেন্ট, লং টার্ম সলভেন্সি আছে না নাই। আমি বেশিকে টাকা দিলো একটা কোম্পানি, ভাবিছো 1 কোটি টাকা ইনভেস্টমেন্ট করলো, 10 বছর লোকে আমি ইনভেস্টমেন্ট করি ভাবিছো, বা ডিভেঞ্চার, ডিভেঞ্চার তোমালোকে পাবা এবছর লং টার্ম লোন, তো 5 বছর পিছত আমার লোন দিব পৰা ক্যাপাসিটি আছে না, সেইটো টেস্ট কেনেকৈ করো লং টার্ম সলভেন্সি দ্বারা। প্রফিটেবিলিটি জানা,
প্ৰফিট আৰু চেলছৰ ৰেচিঅ'। ডিভিডেণ্ড মানে শ্বেয়াৰ হোল্ডাৰে যিটো প্ৰফিট পায় সেইটো ডিভিডেণ্ড বুলি কওঁ। ডিভিডেণ্ড কিমান দিছোঁ, যদি কোনোবা যদি 100 ইনভেষ্ট কৰে ডিভিডেণ্ড 5, যদি 200 ইনভেষ্ট কৰে ডিভিডেণ্ড যদি 5 হয় তে 100ত ইনভেষ্ট কৰা ভাল, এক্সেট্ৰা। দিছ আৰ দ্য বেচিছ ফৰ মেকিং ইনভেষ্টমেণ্ট, দিছ আৰ দ্য ইম্পৰ্টেণ্ট ফেক্টৰ্ছ, অ'কে, হুইচ আৰ ইনভল্ভ ইন ফাইনেন্সিয়েল ষ্টেটমেণ্ট অফ এ কোম্পানী। থেংক ইউ এণ্ড টেক কেয়াৰ।